পিতৃ মাতৃসকলে সাৱধান হ'ব লগা কেইটামান কথা নম্বৰ এক দুবছৰৰ ওপৰৰ শিশুৰ সন্মুখত কেতিয়াও কাপোৰ সলনি নকৰিব নম্বৰ দুই সময়মতে শিশুৰ মোবাইল ব্ৰাউজিং হিষ্টৰী চেক কৰি থাকিব যিসকল শিশুৱে মোবাইল চায় নম্বৰ তিনি আপোনাৰ সন্তানক অকলে আনৰ ঘৰলৈ যাবলৈ নিদিব বা আনৰ ঘৰত অকলে নেৰিব যিমানেই সম্পৰ্কীয় মানুহ নহওক লাগে সম্পৰ্কীয় মানুহৰ ঘৰতো সন্তানক অকলে নেৰিব নম্বৰ চাৰি কেতিয়াও ধেমালিতে নিজৰ পুত্ৰ বা কন্যাক কাৰোবাৰ পত্নী বা স্বামী বুলি জোৰা নলগাব আপোনাৰ সন্মুখত আন কোনোৱে তেনে কৰা দেখিলে লগে লগে বাধা দিব নম্বৰ পাঁচ সন্তানে ঘৰতে হওক বা বাহিৰতে হওক কি খেল খেলিছে প্ৰতিটো ক্ষেত্ৰতে চকু দিয়ক কিন্তু আপুনি যে চকু ৰাখিছে সেই কথা সন্তানক জানিব নিদিব নাইবা আপোনাক শত্ৰুৰ দৰে জ্ঞান কৰিবলৈ ল'ব মোৰ কথাখিনিত সমৰ্থন জনালে ইয়েছ লিখক ধন্যবাদ